তেওঁ যেতিয়া আহে এনে লাগে যেন এছাতি পোহৰে বাট কাটি মুকলি কৰি যায় এন্ধাৰ। শুকুলা পাঞ্জাবী চোলা, শুকুলা চুৰিয়া, ক'তো ভাজ নাই, ক'তো বিন্দু মাত্ৰও দাগ নাই। বগাকৈ বগলী আকাশেৰে উৰি গ'লে লাজতে আওবাট ল'ব, ইমান শুকুলা ৰং সিহঁতেও যে দেখা নাই। বগলী যাকেও লাহে লাহে চিনি পাবলৈ ল'লে মানুহজনক, সিহঁতৰ শুভ্ৰ পাখিতকৈও বগা কাপোৰ পিন্ধা মানুহজনৰ নাম যোগেন্দ্ৰ নাৰায়ণ ভূঞা। যোগেন্দ্ৰ নাৰায়ণ ভূঞা সমাজ সাহিত্য বুৰঞ্জীৰ পম খেদি খেদি ভাগৰি নপৰা অসমীয়া জ্ঞান তপস্বী স্থিত প্ৰজ্ঞ। ঊনবিংশ শতিকাৰ ইতিহাসৰ চুন্দুকটো নিজা চাবিকাঠিৰে খুলি অসমৰ সাহিত্য সমাজ আলোকিত কৰা মানুহজন। বৰ কোমল মিঠা তেওঁৰ মাত, কিন্তু ৰসে ৰস ঘৰা তেওঁৰ মন। তেওঁৰ শুভ্ৰ বগা কাপোৰযোৰেই যেন তেওঁ পৰিচয়, সৰল অথচ নিৰ্ভীক, নিৰপেক্ষ কিন্তু নিৰহংকাৰী। সততা আৰু বদান্যতাই তেওঁৰ স্বভাৱৰ উজ্জ্বল জ্যোতি। ইমান যুক্তিবাদী সমালোচক বিশ্লেষক এজন জানো আৱেগিক হ'ব পাৰে। কোনোবাই তেওঁৰ অন্তৰৰ গোপন অনুভূতিৰ উমান পাব বুলিয়েই হ'বলা উদঙাই নিদিলে কোনোদিন তেওঁ জীৱনৰ আৱেগ আন্দোলিত পৃষ্ঠাবোৰ আৰু শব্দবোৰ। সময় বাকচত বন্দী আগলি জীৱনৰ বহু কবিতা গীত কোনেও নজনাকৈ পৰি ৰ'ল। তেওঁ এই সাঁচতীয়া শব্দবোৰ ধৰাতে এৰি থৈ গুচি গ'ল অন্য দেশলৈ। আজি তেওঁ প্ৰকাশ নকৰা শব্দবোৰ জাগিছে, আকৌ এবাৰ আন্দোলিত হৈ ক'বলৈ ধৰিছে। মিচিকি হাঁহিৰে যোনে যদি মাতে, তৰাৰ কাণে কাণে যদি কথা পাতে, বাউলী বুকুৱে সহিব নোৱাৰি বাগৰিব বননিত, মোৰ প্ৰাণে জানো নাকান্দি পাৰিব হিয়া ভৰা বিননিত।